হেল্ল' এভৰিৱান, আজি হৈছে শুক্ৰবাৰ আৰু এতিয়া আবেলিৰ সময় হৈছে। ভাবিছোঁ আজি চাওমিন খাম আৰু ৰেচিপিটো কেনেদৰে বনালোঁ আপোনালোককো দেখাওঁ আৰু আৰু চাওমিন বনাব সকলোৱে জানে, কিন্তু মই কেনেদৰে বনালোঁ আপোনালোককো দেখাওঁ আৰু আমিও বনাই খাওঁ। আৰু তেতিয়াহ'লে আবেলি চাহকাপ এনেদৰে খাই ভালো লাগে, জ্বলা কিবা এটা বস্তু খালে ভাল লাগে, জ্বলা কৰি বনাম আজি চাওমিনখিনি। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল। এয়া মই চাওমিনখিনি বইল কৰি ৰাখি দিছোঁ। চাওমিনখিনি বইল কৰোঁতে নিমখ আৰু অলপমান তেল দি দিছিলোঁ আৰু এয়া পিঁয়াজ জলকীয়া এনেদৰে কাটি দিছোঁ। এতিয়া বনাই যাম। এতিয়া তেলখিনি ইয়াতে দি দিলোঁ ঢালি। পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি লওঁ। পিঁয়াজখিনিতে নিমখ দি দিম প্ৰয়োজন অনুসৰি। অকণমান জিৰাও গুড়ি দিম সোৱাদটো বঢ়াবৰ কাৰণে। অকণমান গৰম মছলা গুড়ি দিম, জলকীয়াৰ গুড়ি অলপ, চাওমিনখিনি ইয়াতে দি দিম। ইয়াতে এতিয়া চয়া চচ দিম। আৰু এয়া টমেটো কেটচআপ দি দিম। ইয়াতে এতিয়া এটা কণী ভাঙি দিম। এয়া কণীটো ভাঙি দি দিলোঁ মাছখিনিতে। এতিয়া কণীটো ইয়াৰ লগতে মিক্স কৰি দি দিম। এইখিনি মই ভালদৰে ভাজি লওঁ। এয়া আমাৰ চাওমিনখিনি ৰেডি হৈ গ'ল। এতিয়া প্লেটটো তুলিয়াই ল'ম। এয়া আমাৰ গৰম গৰম চাহৰ লগত চাওমিন ৰেডি। এনেদৰে কেঁচা পিঁয়াজ কাটি লৈছোঁ, ওপৰত চচ দি দিছোঁ আৰু এয়া গাখীৰ চাহ। এনেদৰে খাওঁ আবেলি চাহকাপ। এতিয়া চাওমিনখিনি খাওঁ মই। লৈছোঁ এয়া।
আৰু এয়া হৈছে নেক্সট দিনাখন শনি পূজা আছিলে আমাৰ ওচৰৰে ওপৰহালি চকত শনি মন্দিৰটোত আৰু তাকে গৈছিলোঁ আমি আৰু অলপ অলপ ভিডিঅ' কৰি ৰাখি দিলোঁ আৰু আপোনালোককো দেখাই দিলোঁ শনি পূজাত আমি এনেদৰে গৈ চাকি ধূপ জ্বলাইছিলোঁ এনেদৰে আৰু এনে খাবলৈ দিছে মন্দিৰৰ পৰা সেৱা কৰি আহি আৰু গোটেই ঠাইখিনি এনেদৰে সজাই দিছে আৰু ধুনীয়াকৈ মই গোটেইখিনি ভিডিঅ' কৰি আপোনালোককো দেখাই দিলোঁ ইমান ডাঙৰকৈ পূজাটো কৰে শনি পূজা আৰু গান চলি আছিলে সেইকাৰণে মই শব্দবিলাক দিব পৰা নাছিলোঁ আৰু শব্দটো কমাই দিলোঁ আৰু এনেদৰে ভইচ অভাৰ কৰি দিলোঁ ধুনীয়া ধুনীয়া ভগৱানৰ গান দি আছিলে কিন্তু ভগৱানৰ গান দিলেও শুনাব নোৱাৰোঁ কপিৰাইট লাগি যাব সেইকাৰণে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব